হাই দোস্ত, মই আহিছোঁ আজি মানাজত ফুৰিব। হাই দোস্ত, মই এখন আজি আহি ৰিজৰ্ট পালোঁ। ৰিজৰ্টৰ ৰাস্তাৰ সন্মুখেদি পোৱা বানপানী ৰাস্তাৰ ওপৰেদি যাই আছে। আহি ৰিজৰ্টৰ গেটটো খুলিলোঁ, খুলি কিনে ভিতৰলৈ যাম বুলি ওলাইছোঁ। আপোনালোক দুখাম। হাই দোস্ত, আহি কিনে বহুত ভাল লাগিল। নামটো আপোনালোক দুখাবলৈ চেষ্টা কৰিম। এইবিলাকতে দেখিছে দূৰত, এইবিলাক ট্ৰেইন হয়, এইবিলাকৰ ওচৰত যাই ওচৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। হাই দোস্ত, নামটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ, স্মাইলিং টাস্কাৰ এলিফেণ্ট কেম্প। হাই দোস্ত, এলিফেণ্ট কেম্প নামটোতে দিয়া হৈছিলে, কি কাৰণত দিছিলে পিছত এইবিলাক কথা পাতিম। ব'ল আগলৈ আমি চাই আহোঁ। ইয়াতে আহক, বহিব পাৰে, ইয়াতে আহি চাহ দিয়ে, ইয়াত আনি ইয়াত পানী দিব তোমাক, ইয়াতে আহি কথা পাতিব পাৰে মেনেজাৰৰ লগত। আৰু এইবিলাক হয় টেন, দেখি আছে এইবিলাক হয় টেন বুলি কয়, আৰু সেইবিলাক কটেজ বুলি কয়। ইয়াৰ ৰেট লৈ ৰেট দাম আছে এইটো। হাই দোস্ত, ইয়াৰ দামটো মানে কি ৰুম লৈ দাম হয়, আৰু এলিফেণ্ট কেম্পতে কোৱা হৈছে। মই নেক্সট ভিডিঅ'ত দেখুৱাবলৈ চেষ্টা কৰি আছোঁ। এতিয়া এইটো ভিডিঅ' সামৰিলোঁ।